মই খৰতক্ৰমে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ যি নামভৰ্তি সেই নামভৰ্তিত অথন্তৰ লাগিছে। এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ ঈশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছো। উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিত ব্যাপক অথন্তৰ, এটা অতি গুৰুত্বপূৰ্ণ খবৰ। মুকলিৰ 24 ঘণ্টা নহওঁতেই বেয়া হ'ল অসম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ দৰ্পণ পৰ্টেলটো। লাখ লাখ শিক্ষাৰ্থীৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। যিসকল লোকে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিৰ বাবে মুকলি কৰা হৈছিল এই পৰ্টেলটো, কিন্তু 24 ঘণ্টা নহওঁতেই বেয়া হৈছে বুলি আমাৰ হাতত শেহতীয়াভাৱে তথ্য আহি পৰিছে। দৰ্পণ পৰ্টেলটো বেয়া হৈছে, এই মুহূৰ্তৰ অতি গুৰুত্বপূৰ্ণ খবৰ। উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিত এবাৰ অথন্তৰ লাগিছে। মুকলিৰ 24 ঘণ্টা নহওঁতেই বেয়া হৈছে অসম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ দৰ্পণ পৰ্টেলটো। লাখ লাখ শিক্ষাৰ্থীৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিৰ বাবে মুকলি কৰা হৈছিল এই পৰ্টেলটো, যিটো পৰ্টেল 24 ঘণ্টা নহওঁতেই বেয়া হোৱাৰ বাবে এতিয়া শিক্ষাৰ্থীসকলৰ মাজত এক হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে। আমি জনাইছোঁ সেই খবৰ। আমি ইয়াৰ পূৰ্বে জনাইছিলোঁ যে ছাত্ৰ ছাত্ৰীসকলে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষত কিদৰে নামভৰ্তি কৰিব পাৰিব সেই সন্দৰ্ভত আমি সবিস্তাৰে জনাইছিলোঁ। এটা দৰ্পণ পৰ্টেল, অসম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ দৰ্পণ পৰ্টেলটোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষত নামভৰ্তি কৰিব পাৰিব বুলি আমি ঈশান নিউজত সবিস্তাৰে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ। কিন্তু অতি গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিৰ 24 ঘণ্টাৰ নহওঁতেই, মুকলিৰ 24 ঘণ্টা নহওঁতেই অসম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ যিটো দৰ্পণ পৰ্টেল আছিল সেই দৰ্পণ পৰ্টেলটো বেয়া হৈছে বুলি আমাৰ হাতত শেহতীয়াভাৱে তথ্য আহি পৰিছে। আৰু লাখ লাখ শিক্ষাৰ্থীৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি। উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিৰ বাবে এই পৰ্টেলটো মুকলি কৰাৰ কথা আমি ঈশান নিউজৰ দৰ্শকসকলক জনাইছিলোঁ। অতি গুৰুত্বপূৰ্ণ খবৰ। ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত আমি জনাই আছোঁ যে এটা পৰ্টেল, দৰ্পণ পৰ্টেলটো, অসম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ যিটো দৰ্পণ পৰ্টেল আছিল সেই পৰ্টেলটোত বেয়া হৈছে আৰু মুকলি কৰাৰ মাত্ৰ 24 ঘণ্টা হৈছিলে। মুকলি কৰাৰ 24 ঘণ্টা হ'বলৈ নাপালে, 24 ঘণ্টা হ'বলৈ নপাওঁতেই এই পৰ্টেলটো বেয়া হৈছে, যাৰ ফলত এতিয়া লাখ লাখ শিক্ষাৰ্থীৰ মাজত এক হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে। তেওঁলোকে চৰম অনিশ্চয়তাত ভুগিছে। আৰু আমি এই সন্দৰ্ভত সবিশেষ তথ্যৰ বাবে সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক সমীৰণ বৰঠাকুৰৰ সৈতে। হয় সমীৰণ, শেহতীয়াভাৱে আপোনাৰ হাতত কি তথ্য আছে? এটা পৰ্টেল, অসম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ যিটো দৰ্পণ পৰ্টেল, সেই পৰ্টেলটো বেয়া হৈছে বুলি শেহতীয়াভাৱে আমাৰ হাতত তথ্য আহি পৰিছে। আপোনাৰ হাতত বিশেষ তথ্য কি আছে? হয় নিশ্চয়কৈ সহজ শৰ্মা, এটা কথা উল্লেখ কৰিব লাগিব, উচ্চতৰ মাধ্যমিক চূড়ান্ত যিসকল নামভৰ্তি প্ৰথম বৰ্ষৰ ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ প্ৰক্ৰিয়া এবাৰ অনলাইন মাধ্যমেৰে কৰাৰ কথা চিন্তা কৰিছিল চৰকাৰ তথা প্ৰশাসন তথা সংশ্লিষ্ট যিসমূহ শিক্ষা বিভাগৰ দায়িত্ব থকা বিভাগ, সেই বিভাগসমূহে আচলতে এবাৰ অনলাইনৰ ব্যৱস্থা কৰিছিল। তাৰ বাবে মুকলি কৰিছিল দৰ্পণ নামৰ এটা বিশেষ পৰ্টেল। আৰু এই পৰ্টেলটোত আচলতে দুটা ভাগ কৰা হৈছিলে। প্ৰথমতে শিক্ষা প্ৰতিষ্ঠানটোৰ যি মাৰ্কশ্বীটৰ চিষ্টেম আছে বা তেখেতসকলৰ শিক্ষা প্ৰতিষ্ঠানটোৰ বাবে এটা সুকীয়া ব্যৱস্থা কৰা হৈছে। স্কুলৰ বা শিক্ষা প্ৰতিষ্ঠানটোৰ যিটো কোড আছিলে সেই কোডটো প্ৰথমতে এণ্ট্ৰি কৰিব লাগিব। আৰু তাৰ বিপৰীতে যিসকল ছাত্ৰ ছাত্ৰী আছে, ছাত্ৰ ছাত্ৰীসকলে যিসকল ছাত্ৰ ছাত্ৰীৰ পঞ্জীভুক্ত মোবাইল নম্বৰ বিভিন্ন শিক্ষা প্ৰতিষ্ঠানত অৰ্থাৎ স্কুলীয়া জীৱনত যি নম্বৰ ব্যৱহাৰ কৰিছিল, মেট্ৰিকৰ সময়ছোৱাত এটা ফোন নম্বৰ দিব লগা হয় বা আন সময়ছোৱাত এটা যি ফোন নম্বৰ পঞ্জীভুক্ত হৈ থাকে ছাত্ৰ এগৰাকী বা ছাত্ৰী এগৰাকী, সেই পঞ্জীভুক্ত মোবাইল নম্বৰৰ জৰিয়তে ই দৰ্পণ পৰ্টেলৰ নামভৰ্তিৰ প্ৰক্ৰিয়াত অংশীদাৰ হ'ব পাৰিব। আৰু সেই পৰ্টেলটো শেহতীয়া কিছু তথ্য আমি লাভ কৰিছো, সেই তথ্য অনুসৰি কাৰিকৰী কিছু বিজুতি ঘটিছে আৰু সেয়েহে বহু ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰিব পৰা নাই বা নামভৰ্তিৰ প্ৰক্ৰিয়াত অংশীদাৰ হ'ব পৰা নাই। গতিকে সেই তথ্যই আচলতে ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট বিপাঙত পেলাইছে। কাৰণ আমি এটা কথা উল্লেখ কৰিব লাগিব, কাৰণ নিৰ্দিষ্ট এটা সময় থাকে নামভৰ্তিৰ, এটা প্ৰক্ৰিয়াৰ সময় থাকে। গতিকে তেনে এক সময় থকাৰ ভিতৰতে যদি এনেধৰণে কাৰিকৰী বিজুতি হয় তেতিয়াহলে নিশ্চয়কৈ ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট চিন্তাত কৰিব লগা হয়। গতিকে তেনেধৰণৰ যিসমূহ ত্ৰুটি আছে, তেনেসমূহ যিসমূহ অসুবিধা আছে, সেই অসুবিধাসমূহৰ ক্ষেত্ৰত কেনেধৰণে আচলতে সমাধানৰ দিশলৈ আহিব সেয়া লক্ষণীয় হ'ব। চলক, হয় নিশ্চয়কৈ সমীৰণ বৰঠাকুৰ, এই মুহূৰ্তৰ আপুনি গোটেই সমগ্ৰ তথ্য জনালে। আৰু এই মুহূৰ্তত আমি ঈশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিম যে যি সময়সীমা আছিলে উচ্চতৰ মাধ্যমিকৰ নামভৰ্তি, তেনেধৰণৰ কিবা যি সময়সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছিল নে, কিবা তেনেধৰণৰ যদি সময়সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছিলে তেনেহ'লে এই 24 ঘণ্টা নহওঁতে যি পৰ্টেল আছিলে সেই পৰ্টেল বেয়া হৈছে ইতিমধ্যে, ইয়াৰ সময়সীমা কিবা বৃদ্ধি কৰা হ'ব নেকি, কিবা তথ্য আছে নেকি আপোনাৰ হাতত?
হয় নিশ্চয়কৈ তেনেধৰণৰ কোনো স্পষ্ট নিৰ্দেশনা বৰ্তমানলৈকে প্ৰকাশ পোৱা নাই কিন্তু বহু ছাত্ৰ ছাত্ৰীয়ে আমাক জনাইছে বহু ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তিৰ ক্ষেত্ৰত তেখেতসকলে অসুবিধাত পৰা বুলি জনাইছে গতিকে তেনে ক্ষেত্ৰত নিশ্চয়কৈ হয়তো সংশ্লিষ্ট কৰ্তৃপক্ষ যেতিয়া এই বিষয়টো অনুধাৱন কৰিব তাৰ পিছতে হয়তো বৃদ্ধি কৰাৰ সম্ভাৱনা আছে কিন্তু বৰ্তমানলৈকে তেনেধৰণৰ কোনো নতুন তথ্য আহি পোৱা নাই চৰ হয় নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত সম্মিলন বৈঠকৰ আপোনাক আমি ঈশান নিউজৰ দৰ্শকসকলক জনাইছোঁ যে এই মুকলিৰ 24 ঘণ্টা নহওঁতে এই পৰ্টেলটো বেয়া হৈছে আৰু যাৰ ফলত এতিয়া লাখ লাখ শিক্ষাৰ্থীৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে অতি শীঘ্ৰেই অসম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে ইয়াৰ বাবে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি এতিয়া সকলোৱে দাবী উত্থাপন কৰিছে যিহেতু লাখ লাখ শিক্ষাৰ্থীৰ ভৱিষ্যত জড়িত হৈ আছে এই প্ৰশ্নটোত